বন্ধু বান্ধৱীসকল, আজি আমি পঢ়িম ৰিজনিং। ৰিজনিং মানে বেছিভাগ পৰীক্ষাতে থাকিবই থাকিব, কাৰণ ৰিজনিং হ'ল এটা মানসিক শক্তিৰ এটা তাৰমানে টেষ্ট। ইয়াক মেণ্টেল এবিলিটি, ৰিজনিং এবিলিটি বহুত মানে মেণ্টেল এপ্টিটিউড যি হ'লেও তাৰমানে আমি এইটো তাৰমানে ক'ব পাৰোঁ। কিন্তু ৰিজনিং প্ৰত্যেক পৰীক্ষাতে আহে। ইতিমধ্যে হৈ যোৱা এল পি আৰু ইউ পিৰ পৰীক্ষাটো, ৰিজনিং এল পি আৰু ইউ পি যিটো টেট হৈছিলে তাতো মানে ৰিজনিং আহিছিলে। আৰু ৰিজনিংটো মানে ছেকেণ্ডেৰী টেটত তাৰমানে চিলেবাছতে আছে, গতিকে 2 নম্বৰ বা 3 নম্বৰ অহাটো একদম খাটাং কথা। তাৰ কাৰণে অকণমান পঢ়িব লাগিব, অকণমান মাথাটো ঠিক কৰি ল'ব লাগিব। আপুনি বহুতেই সহজকৈ মই বুজাই দিম। ৰিজনিং 2 ধৰণৰ থাকে, ভাৰ্বেল আৰু নন ভাৰ্বেল, বুজিছেনে? ভাৰ্বেলত শব্দ থাকিব আৰু নন ভাৰ্বেলত পিকচাৰ আৰু ডায়েগ্ৰাম থাকিব। প্ৰথমটো চাওক, 1 1 3 5, তাৰপিছত কি হ'ব, তাৰপিছত 9 11 হয়। এইটো হ'ল ভাৰ্বেলৰ উদাহৰণ, হয়নে? সংখ্যা আছে, শব্দ থাকে ভাৰ্বেলত, হয়নে? সংখ্যা থাকে, এইবোৰ থাকে। নেক্সট কি নন ভাৰ্বেল, তাৰমানে কোনো ধৰণৰ শব্দ নাথাকিব, পিকচাৰ থাকিব। গতিকে ইয়াতে এতিয়া প্ৰথমতে এটা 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 হেৰি আছে, গ'ল আছে, 2টা গ'ল, 4টা গ'ল, তাৰপিছত কেইটা গ'ল হ'ব, 8টা গ'ল হ'ব। এনেকৈ বহুত সহজকৈ মই আপোনালোকক ৰিজনিংখিনি শিকাই দিম। ৰিজনিঙত এটা লজিক থাকে, কিন্তু যা তা পিছৰ পৰাও আহিব পাৰে, আগৰ পৰাও লজিক আহিব পাৰে, মাজৰ পৰাও আহিব পাৰে, বুজিছেনে নাই? যেনেকৈ তেনেকৈ লজিক কিন্তু আহিব। গতিকে চাওকচোন, এইটো এতিয়া 20:11 হ'লে 10:0 কিমান হয়, 20:11 হ'লে 10:0 কিমান হ'ব। আৰু এইবোৰত আপোনালোকে অপশ্যন চাই কৰাটো বহুত সহজ হয়, অপশ্যনটো চাই ল'ব, বুজিছেনে নাই? প্ৰথমতে এবাৰ এইটো চাই ল'ব, চাই লৈ যেতিয়া তাৰমানে এটা কিবা এটা মিলিব নাই, অপশ্যনটো চাই কৰি ল'ব। এতিয়া চাওকচোন, 11 2 22 - 2 = 20, ঠিক তেনেকৈ আমি যদি এইকেইটা কৰি চাওঁ নহয়, 52 * 2 হ'লে 104 হ'ব, -2 হ'লে 102 হ'ব। গতিকে 52 ইজ দ্য ৰাইট এনচাৰ। নেক্সট হ'ল 14:9 হ'লে 26:2 কিমান হ'ব, ঠিক তেনেকৈ 9 * 2 - 4 হ'লে পাইগৈ 14, ঠিক তেনেকৈ আমি এইকেইটা যদি কৰি চাওঁ, 12 * 2 - 4 হ'লে এইটো নাপায়, 15 * 2 - 4 হ'লে 26 পায়, গতিকে বিটো ৰাইট এনচাৰ। ঠিক তেনেকৈ 3 নম্বৰলৈ আহিছোঁ, 8 7 2 1 = 7 6 1 0 হ'লে 5 6 7 2 = কিমান হ'ব। ইয়াতেও চাওক লজিক কি লগোৱা আছে, 8ৰ পিছত এটা 1 কমি কমি 7 হৈছে, 7ৰ পিছত 1 কমি 6 2 1, এনেকৈ 1 1 কমিছে, গতিকে ইয়াৰ পৰা আমি 1 1 কমাই কমাই চাম কোনটো অপশ্যন হয়। গতিকে চাওক, 5 4 হ'ব, 5 হ'ব 6 হ'ব, এই কোনটো অপশ্যনত আছে, এ অপশ্যনত আছে, এ অপশ্যন ৰাইট হ'ব। নেক্সট 4 নম্বৰলৈ আহোঁ, 36:64 হ'লে 81:2 কিমান হ'ব, হয়নে? গতিকে আমি 36 = 6² হৈ আছে, 8² হৈ আছে, 9² হৈ আছে, তাৰপিছত কি হ'ব লাগে, 11², গতিকে 121 ইজ দ্য ৰাইট এনচাৰ। তলৰ অমিল যুগ্মযোৰা বাছি উলিওৱা, চাওক 4512 মানে হ'ল 12, 7443 মানে হ'ল 18, 9471 মানে হ'ল 21, 5172 মানে হ'ল 14। এতিয়া কি হ'ব লাগে বাৰু, ইয়াৰ অমিল যুগ্মযোৰাটো কি হ'ব লাগে চাওকচোন। আমি এতিয়া তাৰমানে এইটোৰে এইটোক হৰণ কৰি দিম নেকি, চাব পাৰে হৰণ কৰিও, কিন্তু ইমান হৰণ মানে ইমান টানকৈ আপোনাৰ ৰিজনিংটো নাহিব। ৰিজনিং মানে হ'ল বুদ্ধি, মানে এনেই অংক কৰি থকাৰ দৰকাৰ নাই, গতিকে আপোনালোকে এতিয়া আপোনাৰ সহজতে বস্তুবোৰ ওলায়, সেইটো আপোনালোকে মনত ৰাখি ল'ব। যোগ কৰি চাওকচোন, 4 5 9 1 10 2 12 হৈছে, তাৰপিছত 7 4 11 4 15 16 19 19 ন নে 18, চাই ল'ব, মই আপোনালোকক এনেই কেতিয়াবা ভুলকৈও দিম, এইটো 18 18 মিলি গৈছে দেই, 19 নহয়, মই কালিৰ ভিতৰত 19 কৈ দিছিলোঁ, আপোনালোকে ধৰিবই নোৱাৰিলে। তাৰপিছত 9471 মানে হ'ল কিমান হয়, 9 7 13 7 20 21, এইটো হৈছে, তাৰপিছত চাওকচোন, 5 1 6 7 13 2 15 15 হয়, 14 নহয়, গতিকে এইটোৱে হ'ল শুদ্ধ উত্তৰ, কাৰণ অমিল যুগ্ম বিচাৰিছে আমাক। তাৰপিছত খালী ঠাই পূৰণ কৰা আহিছে, খালী ঠাই পূৰণ কৰা, 1 1 4 7 27 16 16 পিছত কি হ'ব, 36 343, মই কৈছোঁ নহয় যা তা লজিক আপুনি মানে লগাব লাগিব। গতিকে চাওক, এইটো তাৰমানে একে নিচিনাকৈ ইটোৰ পিছত এইটো মিলি যোৱা নাই, ইটোৰ লগত ইটোৰ মিল আছে, এইটোৰ লগত এইটোৰ মিল আছে,
বুঝিছেনে? ঠিক তেনেকৈ আকৌ এইটোৰ লগত এইটোৰ মিল, আকৌ এইটোৰ লগত এইটোৰ মিল কেনেকৈ হৈছে? প্ৰথমটো এইটোৰ লগত কি হৈছে, টু স্কুৱেৰ মানে হ'ল ফ'ৰ, ফ'ৰ স্কুৱেৰ মানে 16, তাত ছিক্স স্কুৱেৰ মানে হ'ল 36। কিন্তু এইকেইটা তেনেকৈ হোৱা নাই, ওৱান কিউব হৈছে এইটো, তাত থ্ৰী কিউব, তাত ফাইভ কিউব, তাত ছেভেন কিউব, তেনেকৈ হৈছে, বুজিছেনে? গতিকে ফাইভ কিউব মানে কি হ'ব, সেইটোৱে আমাক লাগে। ফাইভ কিউব মানে হয় ফাইভ ইনটু ফাইভ ইনটু ফাইভ হ'লে কিমান হ'ব, 125 হয়, হয়নে? গতিকে ডি ৰাইট এনচাৰ হয়। গতিকে মই এনেকৈ আপোনালোকক বহুত ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট কিছুমান ৰিজনিং দি থাকিম, তাৰ কাৰণে মোক লাইক কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। বাই বাই।